नमस्कार मोर मरम बंधु बान्धवी मैं आज आपनालोकर ऊर लिशो कुसिया मासर जालुकिया जुलर रेसिपी। तो आमाक लागिबो कुसिया मास एया मैं लैछो 400 ग्राम कुसिया मास हालधिरे मैं सानि थैछिलो कुसिया मासखिनि कटार लगे लगे आरो तार पिछत मैं इयाते स्वाद अनुसरि निमख दिछो दि एइखिनि मैं भालदरे मिहलाइ लम। कुसिया मासटो बसार पिछत धुब नालागे बसार आगते धुइ लब लागे। केराही এখন দিছো গৰম হবলে তাৰ পিছত তাত দিছো মই 2 চামচ মিঠা তেল আৰু তেলখিনি গৰম হবলে দিছো। তেলখিনি গৰম হোৱাৰ লগে লগে তাত মই কুছিয়া মাছখিনি দি দিম। ফাৰ্ষ্টত মাছখিনি ফ্রাই কৰি লম। ইয়া মই দি দিছো কুছিয়া মাছখিনি আৰু ইতে এখিনি মিডিয়াম লো ফ্লেমত ভালদৰে ভাজি লব। মাছখিনি ভালদৰে ফ্রাই কৰা হোৱাৰ পিছত আপোনালোকে এতিয়া জুলখিনি বনাব পাৰে। জুলৰ কাৰণে মোক লাগিব দুটা বইল কৰা আলু, এটা বইল কৰা কাচকল, পিয়াজ এটা কুটি লৈছো, আদা নহৰু পেষ্ট 2 চামচ লৈছো আৰু কেঁচা জলকীয়া আপোনাৰ সোৱাদ অনুসৰি আৰু এয়া লৈছো জালুক গুড়ি 2 চামচ। এতিয়া যিখিনি তেলত আমি মাছ ভাজিছিলো তাতে পিয়াজখিনি দি দিছো আৰু পিয়াজখিনি ৰঙচুৱা হোৱালৈকে ভালদৰে ভাজি লম। পিয়াজখিনি ভালদৰে ভজা হোৱাৰ পিছত তাত দিছো আদা আৰু নহৰু পেষ্টখিনি। আপোনালোকে এইখিনি সময়ত কেঁচা জলকীয়া আৰু জালুকখিনিও দিব পাৰে কিন্তু মই যিহেতুকে মোৰ কেঁচুৱা ছোৱালীজনীলৈ ইয়াতে একেলগে বনাইছোঁ চ' তাই এইখিনি কাঢ়ি ৰখাৰ পিছতহে জলকীয়া আৰু জালুকৰ ব্যৱহাৰ কৰিম। এইখিনি ভালদৰে ভজা হোৱাৰ পিছত ইয়াত বইল কৰা আলু আৰু কাচকল পিটিকাখিনি দি দিছোঁ। এতিয়া ইয়াত দি দিছোঁ নিমখ সোৱাদ অনুসৰি, হালধি আধা চামচ আৰু জিৰা গুড়ি আধা চামচ আৰু এইখিনি ভালদৰে লৰাই লম। এতিয়া ইয়াতে কেইখিলামান নৰসিংহৰ পাত মই দি দিছোঁ, এইটো অপচনেল আপুনি নিদিবও পাৰে। আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি লওক। যেতিয়া ভালদৰে ভজা হ'ল এতিয়া ইয়াতে মই উতলা পানী অকণমান গৰম পানী দি দিছোঁ। আপোনালোকে মাছৰ জোল বা মাংসৰ জোলত নিজে গম পায়ে চাগে যে গৰম পানী দিলেহে তাৰ টেষ্টটো বেছি এনহেন্স হয়। চ' এতিয়া মই এইখিনি আঞ্জাখিনি ভালদৰে উতলিব দিছোঁ আৰু অকণমান উতল আহোঁতে মাছখিনি দি দিছোঁ। এতিয়া যেতিয়া মাছৰ জোলখিনি ভালদৰে উতলি গ'ল মই মোৰ ছোৱালীৰ কাৰণে ইয়াৰ পৰা কাঢ়ি ৰাখি এতিয়া জলকীয়া আৰু জালুকখিনি দি দিম। এইটো ষ্টেপ আপোনালোকে আগতেও কৰিব পাৰে মই কোৱাৰ দৰে। এইখিনি ভালদৰে মিক্স কৰি লওক। আৰু 5 মিনিটমান পিছত উতল অহাৰ পিছত আমাৰ কুচিয়া মাছৰ জালুকীয়া জোল ৰেডি। যদি আপোনালোকে ৰেচিপিটো ভাল পাইছে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব।